বিটিআর ক্লোজৰ 6.3 দফা ৰূপায়ণৰ ক্ষেত্ৰত অসম চৰকাৰে নেতিবাচক ভূমিকা গ্ৰহণ কৰিছে বুলি দেখা গৈছে। যিটো 6.3 দফাৰ কথা কোৱা হৈছে এইটো এতিয়াও বাহাল আছে আৰু এইটো আমাৰ বিটিআৰ ৰেকৰ্ডৰ এটা ক্লোজ হয়। আৰু অসম চৰকাৰৰ যিটো পলিচিৰ কথা এইকেইদিন হাৱাত চলি আছে বা আলোচনা হৈ আছে যে ইয়াত নতুন স্কুল আৰু প্ৰভিঞ্চিয়েলাইজ কৰা নহ'ব, এইটো এই ক্ষেত্ৰত প্ৰযোজ্য নহয়। মই অসমৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰিছোঁ আৰু বিটিআৰ চুক্তিটো ভাৰত চৰকাৰ, অসম চৰকাৰ আৰু নিখিল বড়ো ছাত্ৰ সন্থা, NDAP, UBPO সকলো লগ লাগি এই চুক্তিখন এই অঞ্চলত শান্তি আনাৰ লগতে এই অঞ্চলত প্ৰগতিৰ কাৰণে চুক্তি কৰা হৈছে। গতিকে শিক্ষা বিভাগত যিখিনি সমস্যা আমাৰ দীৰ্ঘদিন ধৰি আছে এইখিনি সমাধান কৰাৰ কাৰণে আৰু বিশেষভাৱে আমাৰ যিখিনি ভেঞ্চাৰ স্কুল আছে এইখিনি প্ৰভিঞ্চিয়েলাইজ কৰাৰ কাৰণে 6.3 যিটো দফা আছে এইটো বড়ো মিডিয়ামৰ লগতে আমাৰ অঞ্চলৰ বিভিন্ন মিডিয়ামৰ স্কুলটো প্ৰভিঞ্চিয়েলাইজ কৰাৰ কাৰণে এটা ইয়াত স্পেচিয়েল এটা স্কোপ আছে। আৰু ইয়াত নীট বেছ যিবিলাক স্কুল স্থাপন কৰা হৈছে এইখিনি প্ৰভিঞ্চিয়েলাইজ কৰাৰ কাৰণে এটা কমিটি গঠন কৰি দিয়া হৈছে আৰু কমিটিয়ে চোৱা চিতা কৰি আছে আৰু বহুত দিন নালাগিব। ইতিমধ্যে কলেজৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক্লিয়াৰ কৰিছে যে বহুখিনি কলেজ ইয়াত প্ৰভিঞ্চিয়েলাইজ হৈ যাব, ইয়াৰ পিছত হায়াৰ ছেকেণ্ডাৰী স্কুলবিলাকৰো প্ৰক্ৰিয়াটো আৰম্ভ হ'ব। গতিকে আমি চবে এই সমস্যাটো সমাধান হ'ব বুলি বিটিআৰ ক্লজৰ 6.3 দফা ৰূপায়ণৰ ক্ষেত্ৰত অসম চৰকাৰে নেতিবাচক ভূমিকা গ্ৰহণ কৰিছে বুলি দেখা গৈছে। যিটো 6.3 দফাৰ কথা কোৱা হৈছে এইটো এতিয়াও বাহাল আছে আৰু এইটো আমাৰ বিটিআৰ ৰেকৰ্ডৰ এটা ক্লোজ হয়। আৰু অসম চৰকাৰৰ যিটো পলিচিৰ কথা এইকেইদিন হাৱাত চলি আছে বা আলোচনা হৈ আছে যে ইয়াত নতুন স্কুল আৰু প্ৰভিঞ্চিয়েলাইজ কৰা নহ'ব, এইটো এই ক্ষেত্ৰত প্ৰযোজ্য নহয়। মই অসমৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰিছোঁ আৰু বিটিআৰ চুক্তিটো ভাৰত চৰকাৰ, অসম চৰকাৰ আৰু নিখিল বড়ো ছাত্ৰ সন্থা, NDAP, UBPO সকলো লগ লাগি এই চুক্তিখন এই অঞ্চলত শান্তি আনাৰ লগতে এই অঞ্চলত প্ৰগতিৰ কাৰণে চুক্তি কৰা হৈছে। গতিকে শিক্ষা বিভাগত যিখিনি সমস্যা আমাৰ দীৰ্ঘদিন ধৰি আছে এইখিনি সমাধান কৰাৰ কাৰণে আৰু বিশেষভাৱে আমাৰ যিখিনি ভেঞ্চাৰ স্কুল আছে এইখিনি প্ৰভিঞ্চিয়েলাইজ কৰাৰ কাৰণে 6.3 যিটো দফা আছে এইটো বড়ো মিডিয়ামৰ লগতে আমাৰ অঞ্চলৰ বিভিন্ন মিডিয়ামৰ স্কুলটো প্ৰভিঞ্চিয়েলাইজ কৰাৰ কাৰণে এটা ইয়াত স্পেচিয়েল এটা স্কোপ আছে। আৰু ইয়াত নীট বেছ যিবিলাক স্কুল স্থাপন কৰা হৈছে এইখিনি প্ৰভিঞ্চিয়েলাইজ কৰাৰ কাৰণে এটা কমিটি গঠন কৰি দিয়া হৈছে আৰু কমিটিয়ে চোৱা চিতা কৰি আছে আৰু বহুত দিন নালাগিব। ইতিমধ্যে কলেজৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক্লিয়াৰ কৰিছে যে বহুখিনি কলেজ ইয়াত প্ৰভিঞ্চিয়েলাইজ হৈ যাব, ইয়াৰ পিছত হায়াৰ ছেকেণ্ডাৰী স্কুলবিলাকৰো প্ৰক্ৰিয়াটো আৰম্ভ হ'ব। গতিকে আমি চবে এই সমস্যাটো সমাধান হ'ব বুলি